আপোনাৰ 10 to 12 কেজি থাকিব। নমস্কাৰ বন্ধুসকল, মৰিগাঁও ডিষ্ট্ৰিক্ট হাবিবঙাবাৰী অন্তৰ্গত দুলাল নাথৰ গাহৰি ফাৰ্মত আহিছোঁ। আজি মই কথা পাতিম দুলাল নাথৰ লগত। ভিডিঅ'টো খালি ফাৰ্ষ্টৰ পৰা এণ্ডলৈকে আপোনালোকে চাই থাকিব, স্কিপ নকৰাকৈ। এটা আছে 16টা আছে ন? এইটো খাচী আৰু গিল মিলাই আছে। খাচী আৰু গিল মিলাই আছে ন? 16টা। কিমান মান আহিব এতিয়া ৱেট? এতিয়া লাইফত 30 কেজি প্লাছ আছে। 30 কেজি প্লাছ। কেইমহীয়া হয় এইটো? আঢ়ৈ মাহ আছে ন? মই নাই 3 মাহৰ 5 কেজিমান বাকী আছে। হয়। তাৰপিছত সিপিনে আছে 6টা। এই সিপিনে মাজৰ গঁৰালটোত আছে 6টা। হয়। সেইটো গিল আছে 4জনী। গিল আছে? নতুন। কেইজনী আছে? 6জনী। 6জনী। আপুনি ৰখাইছে আৰু? এইফালে আপোনাৰ ইয়াত গোটেইখিনি খাচী আছে। খাচী আছে ন? 35 to 40 লাইফত আহিব। হেৰি আপোনাৰ এইটো কেইমহীয়া হয়তো? এইটো 3 মাহৰ। 3 মহীয়া ন? এইটো পাৰ হৈ নাযায় নেকি এইফালে? পাৰ হয় কেতিয়াবা। হয়। তো সময় পোৱা নাই এতিয়ালৈ। কি দানা খোৱালে খাচী গাহৰি কম দিনত ডাঙৰ হ'ব? দানা লোকেল মিক্স কৰি খুৱাব পাৰে। তাত ধৰি লওক মিক্স আপ কৰিব লাগে মিনাৰেল। মানে এটা মন কৰিব লাগে যে খাচী গাহৰিটো ডাঙৰ হ'ব বা গাহৰিটো ডাঙৰ হ'বৰ কাৰণে তাৰ প্ৰয়োজনীয় যিমান পৌষ্টিক যিখিনি প্ৰয়োজনীয় হয় মানে শৰীৰ গঠনৰ কাৰণে যাতে প্ৰচুৰ পৰিমাণে পাইছে। আৰু খাদ্যটো ভাল খুৱাব লাগে বা খাদ্যটো পেট ভৰাই খুৱাব লাগে। আধা পিটাই কৰি ৰাখিব নালাগে। খাচী ডাঙৰ হ'বই। আপোনাৰ এতিয়া খাচী গাহৰি আছে, এতিয়া কি খুৱাইছে আপুনি? মই এতিয়াতো ফিডে চলাওঁ। প্ৰত্যেকবাৰে গমেই পাইছা মই ডায়েবেটিছত থাকোঁ বাৰু। মোৰ ফিডে থাকে। মই ফিড খুৱাওঁ খালি। কি হয় দুলাল? পিয়'ৰ হেমচায়াৰ আছে। কিমানটামান আছে ইয়াত? 16টা আছে। 16টা আছে। যিকেইটা বগা দিছে সেইকেইটা পিয়'ৰ ইয়ৰ্কশ্বায়াৰ লাইনৰ। আৰু এইটো F1 পোৱালি। কোনটো F1? এইটো F1 পোৱালি। মানে মাক ইয়ৰ্কশ্বায়াৰ বাপেক হেমচায়াৰ। সেইটো বৰ হয়। সেইটো বৰ মই নিজৰ কাৰণে ৰাখিছোঁ বাৰু। মানে ইয়াত হেমচায়াৰ আৰু ইয়ৰ্কশ্বায়াৰ আছে। এইজনী কা? এই গোটেইকেইটা F1 পোৱালি হয়। মানে ফাদাৰ লাইনছটো হেমচায়াৰ আৰু মাদাৰ লাইনটো ইয়ৰ্কশ্বায়াৰ হয়। এইটো কেইমাহ এইটো? 4.5 মাহ ন? এইটো সোমাইছে। ফাৰ্ষ্ট আহিব আছে 2জনী। এইটো এতিয়া পোৱালি বিক্ৰী কিমানকৈ কৰি আছে আপুনি? পোৱালি ষ্টাৰ্টিং 6,000। 6,000 ন? 6,000 বাৰু আছে আৰু। আপোনাৰ বডি ৱেটটো লৈ হয় নে কি দামটো? কিন্তু মানে ধৰি লওক লাইফ ৱেটটো নহয়। ষ্টাৰ্টিং ধৰি লওক আপোনাৰ 10 to 12 কেজি থাকিব। 12,000 টকা। এয়া কেইটা আছে এইটো? 5টা আছে। খাচী আৰু গিল মিক্স। এইটো খাচী আৰু কি গিল আছে ন? কিমানটা আছে এইটো? ইয়াত 11টা আছে। 11টা আছে। এইটোতো একেইটাই 4.5 মাহৰ নেকি? একে চেমি। মোটামুটি হিট আহিছে। একবাৰ হিট আহি গৈছে। কোনটো একবাৰ হিট আহি গ'ল ন? ফাৰ্ষ্ট আহিছে মানে। এইটো কি হয় এইটো?
এই ফেটে নাই এইবিলাক। এইটো ফেটা নাই ন? এইটো কিমানটা আছে ইয়াত? এইটো 11টা। এইটোতো পোৱালি বিক্ৰী কৰিবৰ কাৰণে থৈ দিছে নে কি? পোৱালি বিক্ৰী হয়। গিল আছে। গিল মানে ধৰি লওক হিট অহা নাই, 4 মাহ পাৰ হৈছে।